এইমাত্র আহিছে এটি খুবই দুখৰ খবৰ, শুনিলে আপুনিও কান্দি উঠিব। বিউটি বাইলুঙৰ বেয়া খবৰটো পালে আপোনাৰো দুখ লাগিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, যদিহে পোন প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। বেহাবাৰী আউটপোষ্টৰ জনপ্ৰিয় চৰিত্ৰ বিউটি বাইলুং। বিউটি বাইলুঙৰ বেয়া খবৰটো হ'ল তেওঁ দেউতাক আৰু আমাৰ মাজত নাই, সকলোকে এৰি থৈ গুচি গ'লগৈ অজান দেশলৈ। জানিব পৰা মতে তেওঁ দেউতাক হেনো বহুদিন ধৰি এক দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল আৰু অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিব লগা হ'ল। আমি আমাৰ চেনেলৰ তৰফৰ পৰা তেখেতৰ বিদেহী আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ। তেওঁ যতে থাকে সদায় সুখ আৰু শান্তিত থাকক। বন্ধু বান্ধৱীসকল, আপোনালোকেও প্ৰাৰ্থনা কৰক তেখেতৰ আত্মাই যেন শান্তি লাভ কৰে। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰি দিব। ধন্যবাদ।